নমস্কাৰ অসম চৰকাৰৰ উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ উদ্যোগত সমগ্র অসমতে আমাৰ উদ্যোগীসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে উদ্যম 2023 নামৰ এক বাণিজ্য প্ৰদৰ্শনী আৰু বিক্ৰী মেলাৰ লগতে উদ্যমীসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে বিভিন্ন ধৰণৰ কর্মশালা আৰু সেমিনাৰ আমি আয়োজন কৰিছো আৰু আজি আমি পাঁচদিনীয়াকৈ দুলিয়াজানৰ এই বিহুতলী প্ৰাংগণত আয়োজন কৰা উদ্যম 2023 এই অনুষ্ঠানৰ শুভারম্ভণি অনুষ্ঠানত উপস্থিত থকা আমাৰ আটাইৰে শ্ৰদ্ধাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি আমাৰ মাজত উপস্থিত থকা অন্য এগৰাকী অতি মৰমৰ আমাৰ নেতা ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ তথা কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আমাৰ জিলাখনৰ জ্যেষ্ঠ বিধায়ক অসমৰ এগৰাকী জ্যেষ্ঠ ৰাজনীতিক ডিব্ৰুগড় বিধানসভা সমষ্টিৰ বিধায়ক প্ৰকান্ত ফুকন ডাঙৰীয়া দুলিয়াজান বিধানসভা সমষ্টিৰ আপোনালোকৰ অতি মৰমৰ বিধায়ক তেৰচ গোৱালা ডাঙৰীয়া উদ্যোগ বিভাগৰ সচিব ডাক্তৰ লক্ষ্মণন এছ ডাঙৰীয়া অসম পেট্ৰকেমিকেলছ লিমিটেডৰ অধ্যক্ষ বিকুল চন্দ্ৰ ডেকা ডাঙৰীয়া উপাধ্যক্ষ হেমন্ত গগৈ ডাঙৰীয়া গেছ কোম্পানী লিমিটেডৰ উপাধ্যক্ষ ইন্দ্ৰ গগৈ ডাঙৰীয়া ডিব্ৰুগড় জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগু ডাঙৰীয়া অইল ইণ্ডিয়া লিমিটেডৰ মুখ্য আৱাসিক সঞ্চালক প্ৰশান্ত বৰকাকৰী ডাঙৰীয়া এ জি চি এলৰ পৰিচালন সঞ্চালক গকুল সৰগাৰী ডাঙৰীয়া আৰু আমাৰ আটাই জিলাখনৰ মাৰ্গদৰ্শক ৰূপে অভিভাৱক ৰূপে আমাক প্ৰতি মুহূৰ্তত দিহা পৰামৰ্শৰে উৎসাহিত কৰি অহা আমাৰ আটাইৰে শ্ৰদ্ধাৰ অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া তথা আমন্ত্ৰিত বিশিষ্ট ব্যক্তিসকল উপস্থিত বিভিন্ন প্ৰান্তৰ শ্ৰদ্ধাৰ ৰাইজ সকলোকে মই শ্ৰদ্ধা জনাইছোঁ। বহু দীৰ্ঘ সময় আপোনালোকে আজিৰ এই অনুষ্ঠানটো সফল কৰি তুলিবৰ কাৰণে অপেক্ষা কৰি আছে। আমি যোৱা এমাহৰ ভিতৰত কেইবাটাও ঠাইত 9খন ঠাইত আমি এই উদ্যম 2023 আমি আয়োজন কৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিশেষ তৎপরতার তেখেতর গাইডেন্সেরে আমি উদ্যম 2023 আমি আয়োজন করেছিল লক্ষিমপুর যত সাহিত্য সভা হয়েছিল তাত তামুলপুর তেজপুর অনুষ্ঠিত হয়ে আছে। আমি কোকরাঝাৰত আরম্ভ করল, ঠিক তেনে নগাঁওত করছো, যোরহাটত হয়ে আছে, ডিফুত হয়ে আছে, ইতিমধ্যে হয়েছে, কামরূপত আমি অনুষ্ঠিত করছো। আর এই যে উদ্যম 2023 আমার মূল লক্ষ্য আর উদ্দেশ্য আছে যাতে উদ্যোগীসকলে এখন ভাল বজার পাব পারে, উদ্যোগীসকলের উৎপাদিত সামগ্রী সমূহ এখন ভাল ক্রেতার এক পরিবেশ যাতে সৃষ্টি হয় তার প্রতি বিশেষ গুরুত্ব প্রদান করার উপরেও আমার এই অনুষ্ঠানটির জড়িয়ে আমি মূলত দুটা বিষয়ত বিশেষ গুরুত্ব আরোপ করেছি, এটা হল কর্মশালা আর এটা হল সেমিনার। কেনে ধরনের এজন উদ্যোগীয়ে নিজকে যুবকে উদ্যোগী হিসাবে প্রতিষ্ঠা লাভ করব পারে, নিজকে কেন এন্টারপ্রেনিয়র হিসাবে আত্মপ্রতিষ্ঠা লাভ করব পারে, সেই সম্পর্কত যদি ধারণা থাকিব লাগে সেই ধারণা প্রায়ে আমার সমাজত দেখা পোৱা না যায়। কারণ অসমৰ যিখন সমাজ ব্যবস্থা সেই সমাজ ব্যবস্থাত ব্যবসায় বাণিজ্যর প্রতি যেনে ধরনের একটা বাতাবরণ থাকিব লাগে সেই বাতাবরণের ক্ষেত্রে আমি অলপ হলেও আমি পাছ পড়ে আছো। দেশের অন্যান্য রাজ্য সমূহত এক বাণিজ্যিক বাতাবরণ আছে, ঔদ্যোগিক বাতাবরণ আছে, কিন্তু আমার অসমৰ সমাজ জীবনত আমার নিউ জেনারেশনের মাজত সেই তেনে ধরনের বাতাবরণ নথকার কারণে আমি সেই দিশে আগবাড়ি যাওয়াত আমি কৰবাত কৰবাত কেতিয়াবা সমস্যার সন্মুখীন হবলগা হয়, ইচ্ছা থাকিলেও। আর সেই কারণে আমি
আমাৰ সেই উদ্যোগীসকলক যাতে তেওঁলোকৰ লক্ষ্য বিন্দুত উপনীত হ'ব পৰাকৈ আমাৰ চৰকাৰৰ উদ্যোগ বাণিজ্য বিভাগে সহায় কৰিব পৰা যায়, সেইকাৰণে ডি আই চি অফিচটোৱে কেন্দ্ৰস্থল হিচাপে নাৰাখি আমি ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত কেইবাখনো জিলা সামৰি উদ্যমীসকলৰ এই সমাৱেশ আমি আয়োজন কৰিব বিচাৰিছোঁ। আমি বিভিন্ন ধৰণৰ সৰু সৰু ট্ৰেইনিঙৰ জৰিয়তে আমি কৰ্মসংস্থাপনৰ বাট সুযোগ সৃষ্টি কৰিব বিচাৰিছোঁ, আৰু যাৰ ফলশ্ৰুতিত যোৱা যি আমাৰ নটা আমাৰ এনেধৰণৰ উদ্যম অনুষ্ঠিত হ'ল তাত প্ৰায় 4,732 জন ব্যক্তিক আমি বিভিন্ন ধৰণৰ ট্ৰেইনিং দিবৰ কাৰণে সক্ষম হ'লোঁ। কেনেধৰণে মৌ পালন কৰিব লাগে, মৌ পালনৰ জৰিয়তে কেনেকৈ আমি আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰোঁ, আমি কেনেধৰণে বিস্কিট মেকিঙত আমি আগবাঢ়ি যাব পাৰোঁ, বিস্কুট আমি সকলোৱে খাওঁ, ইয়াত বহুত মহিলা আপোনালোক বহি আছে, বহুত আত্মসহায়ক গোটৰ ব্যক্তিসকল ইয়াত বহি আছে, যুৱক যুৱতীসকল বহি আছে। পৰম্পৰাগত আমাৰ যিবোৰ বিস্কুট বেকাৰী বিস্কুটে যদি কওঁ ময়দাৰে নিৰ্মাণ কৰা যায়, কিন্তু আমাৰ এতিয়া বহু উদ্যোগী আছে আমাৰ থলুৱা যি পিঠা চাউলৰ পিঠাগুড়িৰে আমি কেনেধৰণে বিস্কুট নিৰ্মাণ কৰিব পাৰোঁ, ইতিমধ্যে সেই কাম আৰম্ভ হৈছে। এগৰাকী যোৰহাটৰ উদ্যোগীৰ লগত মই কথা বতৰা পাতিছিলোঁ, তেওঁ মোক ক'লে যে ছাৰ যে পিঠাৰ পৰা আমি বিস্কুট বনাইছোঁ আৰু এই কাম যোৱা দুটা বছৰত মই কৰি আছোঁ, মই 5 গৰাকীক এতিয়া কৰ্মসংস্থাপন দিবৰ কাৰণে সক্ষম হৈছোঁ আৰু 20 জনতকৈ বেছি যুৱকে মোৰ উৎপাদিত সেই বিস্কুট বজাৰত বিক্ৰী কৰি তেওঁলোকে কৰ্মসংস্থাপন লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। সৰু সৰু বস্তু মৌমাখি পালন, মৌমাখি পালন বুলি কোৱাৰ লগে লগে আমি আমাৰ ভঁৰালৰ গাধৰিত থকা সেই বাকচটোৰ কথাই জানো। মৌমাখি ইমান ডাঙৰ হানিৰ ইমান ডাঙৰ বজাৰ আছে, আজি ডাবৰে বটলত পেকেজিং কৰি ধুনীয়াকৈ বজাৰলৈ উলিয়াই দিছে। আমি ডাবৰ লগত কথা পাতোঁতে তেওঁলোকে ক'লে আমাক যে আমাক ইমান পৰিমাণৰ মৌজুলৰ দৰকাৰ যে আমি পাবলৈ নাই। যোৰহাটত এগৰাকী মহিলাক লগ পালোঁ, তেওঁ মৌ পালন কৰে, মই তেওঁৰ লগত কথা বতৰা পাতি থাকোঁতে মোৰ লগৰ বন্ধু এজনে ক'লে বোলে এই বাইদেউগৰাকীয়ে বছৰেকত 1 কোটিমান টকাৰ মৌ বিজনেছ কৰে। মই আচৰিত হ'লোঁ, 1 কোটি টকাৰ মৌ বিজনেছ কেনেকৈ কৰে? বাইদেউক সুধিলোঁ যে আপুনি কেনেকৈ 1 কোটি টকাৰ মৌ বিজনেছ কৰে? মোৰ এটা আমাৰ মূৰটো ধাৰণাটো তেনেকুৱা যে ভঁৰালৰ গাধৰিৰ ওপৰত থকা মৌ পালন। তেওঁ ক'লে বোলে মোৰ এখন গাড়ী আছে আৰু সেই গাড়ীখনত এনেকৈ চেল্ফ বনাই লৈছোঁ, মৌমাখি বাকচবিলাক তাতে আমি ভৰাই দিওঁ, যেতিয়া ফুল যিটো ঠাইত ফুলে, কাৰণ মৌমাখিয়ে ফুলৰ ৰেণু সংগ্ৰহ কৰি মৌ উৎপাদন কৰে, তেতিয়া আমি ফুল ফুলা ঠাইলৈ গাড়ীখন মৌ বাকচৰ সৈতে আমি লৈ যাওঁ। তেওঁ মোক কৈছে যোৱা মাহত ধেমাজিত গৈছিলোঁ, 1 মাহ থাকিলোঁ, তাত বগৰী ফুলিছিলে আৰু এতিয়া আমাৰ গাড়ীখন আছে বৰপেটাত, তাত সৰিয়হ ফুলিছে। আৰু তেওঁ বছৰেকত 1.5 কোটি টকাৰ মৌ ব্যৱসায় কৰে। বেছি ডাঙৰ কথা নহয়, আইডিয়া, এতিয়া আইডিয়াৰ যুগ চলিছে। নিউ জেনেৰেশ্যনৰ মাজত আমি কেনেধৰণে নতুন নতুন চিন্তাৰে আমি আমাৰ উৎপাদনী যি ব্যয় সেই ব্যয়ক সংযোজন কৰি অধিক আমি আয় কৰিবৰ কাৰণে সক্ষম হওঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সেইটো কথা ভেলু এডিশ্যনৰ কথা সেইকাৰণে কয়, ভেলু এডিশ্যন, আত্মনিৰ্ভৰ ভাৰত, ভ'কেল ফৰ লোকেল। আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ ৰাজ্যখনক 5খন আগশাৰীৰ ৰাজ্যত এখন হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁ কাম কৰিবৰ কাৰণে আৰম্ভ কৰিছে। মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও তেখেতে যেতিয়া দায়িত্বত আছিল যোৱা 5 বছৰে আমাৰ এণ্টাৰপ্ৰেনিয়ৰসকলক আগুৱাই লৈ যাবৰ কাৰণে এই ষ্টাৰ্টআপৰ যিটো ধাৰণা, এই ষ্টাৰ্টআপৰ ধাৰণা তেখেতৰ মুখ্যমন্ত্ৰীত্বৰ কালত অসমত আৰম্ভণি কৰিছিল আৰু ষ্টাৰ্টআপে এতিয়া এনেকুৱা এটা পৰ্যায় পাইছে। মই আপোনালোকক ষ্টাৰ্টআপ বুলি কোৱা কথাটো অলপ বুজাব বিচাৰিম, নতুন এটা চিন্তা। এছে আপোনালোকে ইয়াতে যেতিয়া ঘূৰিব ইয়াতে দেখিব বহুত বিপণীত চাহপাতৰ অৰ্থডক্স টি বিক্ৰী কৰিছে, হেণ্ডমেড অৰ্থডক্স টি, 1 কেজিৰ দাম 400 টকা বা 500 টকা। এতিয়া তাতে ভেলু এডিশ্যন কৰিব লাগিব। আমাৰ পৰম্পৰাগত এনেকুৱা বহুত বস্তু আছে, সেই চাহপাতখিনিৰ লগত যদি আমি ভেলু এড কৰি দিওঁ দামটো বাঢ়ি যাব। নীলা নীলা ফুল, অপৰাজিতা ফুল, অপৰাজিতা ফুলৰ লগত বহুকেইজন উদ্যোগীয়ে সেই কাম কৰিছে। অপৰাজিতা ফুল নীলা হয় আৰু অৰ্থডক্স টিটো যদি তাতে মেনুফেকচাৰ কৰি দিয়া যায় চাহকাপ নীলা ওলাই যায়। ব্লু টি 100 গ্ৰামত 600 টকা পাৰ কেজি, 6000 ভেলু এডিশ্যন। আমাৰ এতিয়া 20 টকা ভোট জলকীয়া বজাৰত আমি দেখোঁ যে ভাগ কৰি 20 টকাত বিক্ৰী হয়, কিন্তু অৰ্থডক্স টিৰ লগত এতিয়া ভেলুৱেট কৰিছে, মিক্সিং কৰিছে, মানুহে
কনজিউম করিব পরাকৈ তেনে ধৰণে পৰিমাণ নিৰ্ধাৰণ কৰিছে আৰু হেতিয়া ঘোষ্ট পেপার অর্থডক্স টি বুলি বজাৰত ধুনিয়া পেকেজিংত বিক্ৰী হৈছে পার 100 গ্ৰামত 800 টকা তাৰমানে 1 কেজিত 8000 টকা এনে ধৰণৰ বহু চিন্তা এতিয়া সংযোজিত হৈছে আৰু হে চিন্তা বিলাকে আমি ৰাইজৰ মাজলৈ লৈ যাবৰ কাৰণে প্ৰয়াস কৰিছো উদ্যোগ আৰু বাণিজ্য বিভাগে এখিনি যদি আগুৱাই আদৰি লয় মই ভাবো আমি যোৱা 9টা কেম্পত 4732 জন ব্যক্তিক আমি বিভিন্ন প্ৰশিক্ষণ প্ৰদান কৰিলো ঠিক তেনে প্ৰায় 2 কোটি টকাতকৈ তেওঁলোকে বেছি বিজনেছ কৰিলে তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ 2 কোটি টকাতকৈ এই উদ্যম 2023ৰ জৰিয়তে তেওঁলোকে বিক্ৰী কৰিবৰ কাৰণে সক্ষম হৈছে তেওঁলোকে বিভিন্ন ধৰণৰ ব্যৱসায়িক সম্পৰ্ক স্থাপন হৈছে বি টু বি মিট হৈছে উৎপাদিত সামগ্ৰী বজাৰ ক'ত পাম ক্ৰেতাসকল আহিছে সম্পৰ্ক হৈছে তেওঁলোকৰ লগত আদান প্ৰদান হৈছে তেওঁলোকক অৰ্ডাৰ দিছে এনেধৰণে গ্ৰোথ হৈছে আৰু আমাৰ লক্ষ্য যে এই বছৰটোৰ সমগ্ৰ অসমত এই উদ্যমৰ জৰিয়তে অন্ততঃ ইয়াতো ট্ৰেইনিং হ'ব আপোনালোকে এটা ট্ৰেইনিং ল'ব এই 5 দিন নিৰন্তৰ বিভিন্ন ধৰণৰ ট্ৰেইনিং হ'ব বি কিপিং হ'ব পিকল মেকিং হ'ব আচাৰ কেনেকৈ বনায় বিস্কুট মেকিং হ'ব কেনেধৰণে বিস্কুট নিৰ্মাণ কৰিব পৰা যায় ঠিক তেনেধৰণে মডাৰ্ণ মেকানাইজ পেইণ্টিং আজি আমাৰ বহুত নিবনুৱা যুৱক যুৱতী আছে বিভিন্ন ধৰণে অপৈণত কিছুমান আমাৰ লোক আছে তেওঁলোকক পৈণত কৰিবৰ কাৰণে প্ৰত্যেকে আমি ঘৰ বনাওঁ ঘৰবিলাক ৰং দিওঁ কিন্তু চাব এতিয়া ৰং দিয়া মিস্ত্ৰী কিছুমান কোন চিন্তা কৰিবলগীয়া বিষয় পকা মিস্ত্ৰীজন কোন চিন্তা কৰিবলগীয়া বিষয় জল জীৱন মিছন সমগ্ৰ দেশত আৰম্ভ হৈছে অসমতো ঘৰে ঘৰে প্ৰত্যেকৰ ঘৰতে খোৱা পানীৰ সংযোগ স্থাপন হ'ব সেই প্লাম্বিং যেতিয়া কাম আৰম্ভ হ'ব তাৰ ৰিপেয়াৰিং কৰা মানুহবিলাক কোন হ'ব তাৰ কাৰণে যদি আমি প্ৰস্তুত নহওঁ তাৰ কাৰণে যদি আমি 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 নিজকে পৈণত নকৰোঁ তেতিয়াহ'লে ডাঙৰ এটা অৰ্থনীতিটো বেলেগলৈ যাবই তাৰ লগে লগে কিন্তু আমি আমাৰ সমাজখনলৈ আহিব পৰা কিছুমান চেলেঞ্জ সেই চেলেঞ্জবিলাক কিন্তু ৰক্ষা কৰাত আমি খুব শোচনীয়ভাৱে দুৰ্বল হ'ম গতিকে কৰ্মৰ জৰিয়তে আমি আগবাঢ়িব লাগিব আৰু সেইকাৰণে কৰ্মত অৱহেলা কৰাৰ কথা নাথাকে মই ভাবোঁ আৰু ব্যৱসায় বাণিজ্য এইটো স্কাই ইজ দ্য লিমিট আকাশ সীমা হ'ব পাৰে তাৰ কাৰণে আমাৰ ডেডিকেশ্যন লাগিব আমি নিষ্ঠাৰে কাম কৰিব লাগিব আৰু চৰকাৰে আন্তৰিকতাৰে এইখিনি কাম কৰিবৰ কাৰণে আমি যত্ন কৰিছোঁ গতিকে মই আশা ৰাখিছোঁ যে উদ্যম এই 2023ৰ যি ৰিজাল্ট ওলাব আউটপুট মই ভাবোঁ প্ৰত্যেকটো অনুষ্ঠানৰ পৰা 100 গৰাকী যদি এণ্টাৰপ্ৰেনিয়ৰ ওলায় আমি এবছৰৰ পিছত সমগ্ৰ অসমত আমি 1000 আমি তেনেধৰণৰ এণ্টাৰপ্ৰেনিয়ৰ সৃষ্টি কৰিবৰ কাৰণে সক্ষম হ'ম মই উদ্যোগ বিভাগৰ ইয়াতে সচিব আমাৰ ডক্টৰ লক্ষ্মণন এছ তেখেতে খুব সুন্দৰভাৱে এটা NHMত কাম কৰিছিলে কভিড কালত যথেষ্ট দক্ষতাৰে কাম কৰাৰ কাৰণে অসমৰ সমাজ জীৱনলৈ যথেষ্ট সেৱা আগবঢ়াবৰ কাৰণে তেখেতে সুযোগ পাইছিলে তাৰ কাৰণে আমি অসম সৌৰভ উপাধিৰেও তেওঁক আমি সন্মানিত কৰিছোঁ অসম চৰকাৰে এতিয়া উদ্যোগ বিভাগৰ দায়িত্ব খুব নিষ্ঠাৰে তেওঁ কাম কৰিছে তেওঁৰ টীমে উদ্যোগ বিভাগে প্ৰত্যেকজন উদ্যোগ বিভাগৰ বিষয়া কৰ্মচাৰী মোৰ আহ্বান যে আপোনালোকে ইয়াতে যি ৱৰ্কশ্বপ কৰিব যিমানসকলক ট্ৰেইনিং দিব তাৰপিছত ফ'ল' আপ ট্ৰেইনিং অন্ততঃ এমাহ আপোনালোকে যাতে ফ'ল' আপ কৰে প্ৰত্যেককে কৈছোঁ ইয়াতো মই আকৌ সোঁৱৰাই থৈ গৈছোঁ যে এমাহ আমি ফ'ল' আপ কৰিম তেওঁলোকৰ প্ৰত্যেকটো খুটি নাতি মাৰি পিনি তেওঁলোকক পৈণত কৰি তুলিব লাগিব তাৰপিছত তেওঁ এটা যেতিয়া উদ্যোগ স্থাপন কৰিবৰ কাৰণে আগবাঢ়ি আহিব বেংকৰ লগত লিংকেজ আমি কৰি দিম PMEGP আমি প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ জৰিয়তে তেওঁক আমি লোন প্ৰদান কৰিম ছাবচিডি দিম আৰু সেইজন মানুহক জব ছিকাৰ নহয় জব ক্ৰিয়েটৰ হিচাপে আমি নিৰ্মাণ কৰি তুলিম কাৰণ নিবনুৱা সমস্যা চৰকাৰী চাকৰিৰ জৰিয়তে আমি সমাধান কেতিয়াও সম্ভৱ নহয় আমাৰ চৰকাৰে দায়িত্ব সহকাৰে 1 লাখ চাকৰি দিম বুলি আমি ঘোষণা কৰিছোঁ কিন্তু নিবনুৱা সমস্যাটো থাকিবই আমাৰ ছাত্ৰ ছাত্ৰীসকলক ক'ত আমি এংগেজ কৰিম তাৰ কাৰণে এটা কৰ্মমুখী বাতাৱৰণ আমি সৃষ্টি কৰিব লাগিব আৰু সেইকাৰণে মই ভাবোঁ আপোনালোকৰ সহযোগিতাৰে আমি এইখিনি কৰিবৰ কাৰণে সক্ষম হ'ম বিশেষ দীঘলীয়া বক্তব্য নাৰাখোঁ আপোনালোক সকলোকে মোৰ আহ্বান বহু বহু মূল্যৱান কথা আজি আলোচনা হ'ব আমাৰ বহুকেইজন সন্মানীয় মন্ত্ৰী বিধায়ক ইয়াতে আছে গতিকে প্ৰত্যেকজনৰ বক্তব্য আপোনালোকে যাতে শুনি পিনি যায় তাৰ কাৰণে মই আহ্বান জনাই মোৰ বক্তব্য সামৰণি মাৰিলোঁ ধন্যবাদ